জানমণি, তোমাক মই কেনেকৈ পাহৰিম, কেনেকৈ পাহৰিম তোমাৰ সৈতে কটোৱা সেই সময়। আৰু তুমি জানো পাহৰিব পাৰিম মই গোৱা সেই বিহু নামবোৰ? জানমণি, তোমাৰ সেই বিহু নাচৰ ছন্দই এতিয়াও মোক বলিয়ে কৰি মাৰে। জানমণি, মই দাঁতৰ ঔষধ দিওঁ বুলি তোক কোনে ক'লে? কোনেনো নাজানে, বাকী তোৰ দাঁতৰ ভাগত বৰ বেয়া বস্তু সোমাই আছো। বেয়া বস্তুনো কিটো সোমাব? কালি দৰাঘৰত খোৱা খাহী মাংসটো কোৱা। কালি জানমণিক থবলৈ তয়ো গৈছিলি নেকি? নাযাম বুলিয়ে ভাবিছিলো, কালি কাবিৰ হাতে দোকানৰ পৰা জোৰকাই ভালেই কৰি। পিছে দৰা ঘৰখনটো কেনেকুৱা লাগিল? সেইটো আৰু ক'ব লাগিছে নাই, কি ঘৰ, কি দৰা, কি শাহু, খাদ্য। জানমণি, কপালখন মোৰ কপালত লগাই দিব লাগিছিল কাইদো, তেতিয়া দেখিলেহেঁতেন মই কেনেকুৱা ডেঞ্জাৰ কাম কৰিব পাৰো। হেৰৌ, কপালখনটো তোৰ আছেই, ব্যৱহাৰটোহে নাই। মানে কৰো, এই মাছ মাংসৰ টুকুৰাবোৰ সুমুৱাই দাঁতৰ গুৰিবোৰ নষ্ট কৰাৰ আগতে তই তোৰ বিয়াখন পাতি ল'ব লাগিছিল। তাকেইতো কাইদৌ, মোৰ এখন কপালো কপাল, একদম ডেঞ্জাৰ কপাল। সন্ধিয়া দোকানখন বন্ধ কৰি মোৰ তাত সোমাই যাবি, মই ঔষধ গোটাই থ'ম। হ'ব। বাইদেউ, নহ'লে আপুনি কোৱা ডেঞ্জাৰ কামটো উলিয়াই পেলাওঁ নেকি? কোনটো কামো বুজাই নাই নে? ঠিক আছে, মই বাৰু আপোনাক ছোৱালী মানুহৰ লিষ্ট এখন আনি দিম, তাৰে কোন যদি হেৰি কৰিব পাৰি আপুনি শুদ্ধ চিন এটা মাৰি ফাইনেল কৰি দিব। তই যে লিষ্ট এখন দিয়াৰ কথা কলি, হাত মিলি পোৱাকৈ তোৰ ইমান ছোৱালী আছে নে? নোৱাৰো দেই, কোনো কাৰণতে মই ইয়াৰ পৰা উঠি যাব নোৱাৰো। হয় পুষ্প, কথা কিন্তু এতিয়া বৰ বেলেগ হৈ যাব দেই, মই আকৌ বৰ বেলেগ ডেঞ্জাৰ মানুহ। যি কৰে কৰি থাকক, মুঠৰ ওপৰত মোৰ প্ৰাপ্য নোপোৱালৈকে মই ইয়াতে বহি থাকিম। অ, মোৰ দোকানখন খুলিবলৈ নিদিওঁ, দৰকাৰ পৰিলে ধমঘট কৰিম, অন্নখন কৰিম, সজাতি দল আনি পেলাই দোকান লণ্ডমণ্ড কৰি দিম। জয় আই অসম! এক মিটাৰ কাপোৰ মিচামিচি দুমাহ ধৰি ফচি থকাটো কি ধেমালি কথা! চিলাই থৈছো নহয়, সঁচানে দেউদা? সঁচাটো, যা চাহ দুটা লৈ আ। হলা হেরা জন্মনি, চকুরে